নমস্কার, পুনৰবাৰ সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি আমি গুৱাহাটীৰ কাহিলীপাৰাত থকা দাদাৰ ঘৰত আছোঁহি। আচলতে কালিয়ে আহিলোঁ শুৱালকুছিৰ পৰা, আৰু মোৰ কিছুমান বিশেষ কাম আছিল, গতিকে কালি ভিডিঅ' কৰিবলৈ নহ'লেই আজি কৰিছোঁ। আৰু আজি এতিয়া আমি এফালে যাবলৈ ওলাইছোঁ। প্ৰথমতে ভাবিলোঁ আমি উমানন্দলৈ যাওঁ বুলি, কিন্তু উমানন্দৰ যোৱাৰ প্লেনটো কেঞ্চেল কৰি এতিয়া আমি যাবলৈ ওলাইছোঁ বশিষ্ঠাশ্ৰম আৰু দীপৰ বিললৈ। উমানন্দলৈ এইকাৰণে নগ'লোঁ, মোৰ আচলতে কালি খুব বেছি মূৰৰ বিষ হৈছিলে। আপোনালোকে মাতটো শুনি চাগে গমেই পাইছে, গাটো এতিয়াও ভাল লগা নাই। সেইকাৰণে ভাবিলোঁ বেছি ট্ৰেফিক জামত ফচিলে আকৌ মূৰৰ বিষ হ'ব, গতিকে এতিয়া অকণমান নিৰিবিলি পৰিৱেশলৈ যাম। আৰু দাদাৰ ঘৰত বৌৱে খোৱাৰ কাৰণে যোগাৰ কৰিছে, প্ৰহ্লাদ আৰু দাদাই বজাৰ কৰি আনিলেগৈ, কিবাকিবি বহুত আনিছে, আপোনালোককো দেখাম বাৰু। চাই থাকিব ভিডিঅ'টো, ব'লক তেনেহ'লে কি কি ৰান্ধিছে চাই লওঁ, আৰু খাই বৈ আজৰি হৈ আমি ফুৰিবলৈ যাওঁ। ব'লক, আমাৰ ৰান্ধনীয়ে ভাত ৰান্ধি আছে, এতিয়া বাচন ধুই আছে বৌ হৈ, আৰু এইফালে চিকেন বনাই আছে এইখিনি, আৰু আছে দেখাই আছোঁ মাছ ফ্ৰাই, তলত আছে গাহৰি মাংস আৰু কণ বিলাহীৰ ৰেচিপি। এইটো আমি কালিয়ে খাইছিলোঁ কিন্তু ভিডিঅ' কৰিবলৈ নহ'ল। আমাৰ আজিৰ স্পেচিয়েল ডিছ হয় এইটো মিছা মাছ। দাদা আৰু প্ৰহ্লাদে গৈ গণেশগুৰিৰ পৰা লৈ আহিছিলে এইখিনি, এতিয়া ৰঙচুৱাকৈ ভাজিম আৰু আমি টপাটপে খাম। এইফালে দাদা বহি আছে, এজন দাদা। এইজন ৰন্ধা বঢ়াত অকণমান সহায় কৰি দিওঁ বুলি মই মিছা মাছখিনি বনাবলৈ ল'লোঁ। আৰু তাৰ কাৰণে মই কেৰাহীখনত মিঠাতেল দিছোঁ। এইখিনি গৰম হোৱাৰ পাছত মই ইয়াত দিম দুটা ডাঙৰ আকাৰৰ পিঁয়াজ আৰু কেইটামান কেঁচা জলকীয়া। এইখিনি ৰঙচুৱাকৈ ভাজি লোৱাৰ পাছত মই তাত মিছা মাছখিনি দি দিম। আচলতে মিছা মাছখিনিত মই পাছত নিমখ হালধি দিয়া নাই, সেইখিনি আগতীয়াকৈ দি লোৱা। আৰু 15 মিনিটমান এনেদৰে ৰঙচুৱাকৈ ভজাৰ পাছত আমি এইখিনি খাবৰ কাৰণে নমাই থ'লোঁ। মিছা মাছৰ ৰেচিপি সকলোৱে জানেই, তথাপি মই দি দিলোঁ আৰু। আৰু গুৱাহাটীৰ পৰা আচলতে আমাৰ এইটোৱে শেষ ভিডিঅ' আছিল, ইয়াৰ পিছত আমি গুৱাহাটী যাত্ৰা সামৰণি মাৰি ঘৰলৈ উভতি আহিলোঁ। চুলিখিনি চাওঁ, চুলিখিনি চাওঁ। চুলিখিনি চাওঁ, চাওঁ চুলিখিনি চাওঁ, এইটো চুলিকেইটা হৈ লাগিল। আজি তৰাক মাদকতাৰে লিখিম তোমাকৈ উন্মাদৰে গীত, তোমাকৈ গাব খোজো মই নতুন পৰাণৰ এটি গীত। ভাত পানী খালোঁ, খাই বৈ আজৰি হ'লোঁ, আৰু এতিয়া ফুৰিবলৈ বুলি ওলালোঁ। ব'লক তেনেহ'লে আজি ফুৰি আহোঁগৈ। কালি কিয় তুমি থাকা দূৰণিতে ৰ, আহা কাষৰলে বহি যোৱা হিয়াত প্ৰণয়ৰে নৈ হৈ, আজি তৰাৰ মাদকতাৰে লিখিম তোমাকৈ উন্মাদৰে গীত, তোমাকৈ গাব খোজো মই নতুন পৰাণৰ এটি গীত। ফাইনেলি আহি আমি বশিষ্ঠ আশ্ৰম পালোঁহি, এতিয়া ওপৰলৈ যাওঁ ব'লক। ওপৰলৈ মানে ইয়াত জুৰি আছে, তিনিটা জুৰি, সন্ধ্যা, ললিতা আৰু কান্তা। এতিয়া তাক দেখাম আৰু ভিতৰলৈ মন্দিৰটো দেখাম, আপোনালোকক চাই থাকিব। সেইফালেৰে ওপৰলৈ ষ্টেপ বগাই মন্দিৰৰ ভিতৰলৈ যাব পাৰি। আমি ভিতৰলৈ নগৈ বাহিৰেদি গুচি আহিলোঁ, আৰু ইয়াতে জোতা চেণ্ডেলবোৰ খুলি গৈছে মানুহবোৰে। তললৈ নামি আহিলোঁ, আহি দেখিছোঁ গোটেইবোৰ ভঙা চিঙা, হয়তো মন্দিৰটো নতুনকৈ বনাই আছে আৰু তাৰ কাৰণে ইটাবোৰ য'ত ত'ত পৰি আছে। ভালদৰে খোজ নিদিলে উজুতি হোৱাৰ সম্ভাৱনাই বেছি।
ইয়ালে প্রথম হোমাই আহি এখোপামান বান্দর দেখিছিলো আৰু বান্দরবোৰক আমি বাদাম খাবলৈ দিছিলো আসলতে বহুত বেছি বান্দর আছে আৰু হিহতে একেবাৰে মানুহলৈ ভয় নকৰে হয়তো সদায় মানুহৰ সমাগম হৈ থাকে আৰু মানুহবোৰে যিকোনো বস্তু খাবলৈ দিয়াৰ কাৰণে চাগে ভয় নকৰা হল আৰু আমিও খাবলৈ দিলো আৰু আমাৰ একেবাৰে হাতৰ পৰা হিহতে লৈ লৈ বাদাম খালে ভয় নকৰে আৰু গালৈকেও গাৰ একেবাৰে ওচৰলৈকে আহে নতুন পৰাণৰ এটি গীত আজিকালি কিয় তুমি থাকা দূৰণিতে ইমান ধুনীয়াকৈ বান্দৰটোৱে ল'ব চাব দেই এয়া চাওক কি ধুনীয়াকৈ লৈছে আৰু লাগিব খেদি যে নাই অহা তিনিটা জুৰি সন্ধ্যা ললিতা আৰু কান্তা ইয়াতে আছে লগ খাই আছে একেলগে ইয়া এইফালে দাদা আৰু বৌ পাৰ হৈ গৈছে আজি তৰাৰ মাদকতাৰে লিখিম তোমাক লৈ উন্মাদৰে গীত তোমাক লৈ গাব খোজো মই নতুন পৰাণৰ এটি গীত গোটেই পৰিৱেশটো মই এবাৰ আকৌ সম্পূৰ্ণকৈ দেখাই দিছোঁ এইফালে নিজৰাকেইটা মন্দিৰ আৰু এইফালে ওপৰলৈ পাহাৰটো সন্ধ্যাচল পাহাৰ এইটো বশিষ্ঠ মুনিৰ আশ্ৰম আছিল আৰু এখন সন্ধ্যাচল পাহাৰ সন্ধ্যাচল পাহাৰতে আশ্ৰমখন মুনিৰ এইফালে ইমানখিনি আচলতে ইয়াত আৰু বৰ বিশেষ একো নাই তথাপিও পৰিৱেশটো খুব ধুনীয়া আৰু আজি কিন্তু মানুহ বহুত বেছি আছে গতিকে অকণমান হৈ হাল্লা হৈ আছে এনেই সন্ধিয়া সময়ত যেতিয়া অহা যায় তেতিয়া খুব বেছি নিৰিবিলি হৈ থাকে আৰু থাকিবলৈও খুব ভাল লাগে ইমানখিনিয়ে আছিল আচলতে ইয়াত এইফালৰ পৰা জুৰিটো বৈ আহিছে বৈ আহি একেবাৰে মন্দিৰৰ কাষেদি বৈ গৈছেগৈ তললৈ এইটো আৰু এইফালে তললৈ গুচি গৈছেগৈ খুব ধুনীয়া ঠাই আৰু বান্দৰ বহুত বেছি আছে বান্দৰবোৰে যে একেবাৰে ভয় নকৰে হাতৰ পৰা বস্তু লৈ লৈ যায় ভাল লাগে কিন্তু নাপাইছে আকৌ এইকেইটা ডাঙৰ কিটা পা ডাঙৰ
বশিষ্ঠ মন্দির দেখছো আগে ফালিলে সি কি কব চাবা দেই চিপছটো মোহাৰি খাইছে জ্বলা চিপছ নেকি আমাৰ আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰিব লাগিব আপোনালোকক যদিও কৈছিলোঁ বশিষ্ঠাশ্ৰমলৈ যাম আৰু দীপৰ বিললৈ যাম তাৰ পৰিৱেশ দেখাম বুলি বশিষ্ঠাশ্ৰমলৈ যোৱাৰ পাছতে আমাৰ লগত ঘটনা এটা ঘটিল তাত থকা বান্দৰবোৰক আমি বাদাম বিস্কুট এইবোৰ দি থাকোঁতে হঠাতে এটা বান্দৰে আহি বৌৰ হাতখনতে কামুৰি দিলে চাৰিটামান দাঁত বহিল লগতে তেজো ওলাই গ'ল আৰু আমি লগালগ তাৰ পৰা মেডিকেললৈ বুলি গুচি আহিলোঁ ডক্টৰ এজনৰ ওচৰত তেওঁক দেখুৱালোঁ চাৰিটামান বেজী দিছে আৰু কেইবাটাও বেজী ল'ব লাগিব বুলি কৈছে গতিকে দীপৰ বিল যোৱাটো নহ'লেই তথাপিও যিখিনিকে ভিডিঅ' কৰিছিলোঁ সেইখিনিকে আপোনালোকলৈ বুলি আগবঢ়ালোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল আৰু আজিলৈ আচলতে আহিছোঁ পুনৰ আন এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাম তেতিয়ালৈকে বাই বাই